আচলতে মৰিগাঁও জিলাখনত বিভিন্ন ধৰণৰ কাঠফুলাৰ দৰে ইটা ভাটা গঢ় লৈ উঠি আহিছে আৰু আমি মানৱ অধিকাৰ সুৰক্ষা আৰু সজাগতা পৰিষদৰ পৰা ইটা ভাটাৰ যিটো নিৰ্মাণ গাইডলাইন 2013 সেইখন আমি দৃষ্টিগোচৰ কৰি চাইছোঁ যে ইয়াত বেছিভাগ ইটা ভাটাই সেই গাইডলাইন অপমানিত কৰিছে। আমি ইফালে তেলাহীফালে যাবলৈ গ'লে আমি দেখা পাওঁ এটা ইটা ভাটাৰ পৰা এটা ইটা ভাটাৰ ডিষ্টেঞ্চ 100 মিটাৰো নহয়, কিন্তু গাইডলাইন মতে আছে 500 মিটাৰ আশে পাশে কোনো ধৰণৰ ইটা ভাটা হ'ব নোৱাৰিব। ইটা ভাটাৰ চিনমিটো হ'ব লাগিব 30 মিটাৰ, তাৰমানে প্ৰায় 90 ফুট, কিন্তু তেনেকুৱাও মানে বহুত সৰু সৰু ইটা ভাটাৰ হেৰিও আছে। সকলোকে ডাঙৰ কথা হ'ল ইটা ভাটা এটা ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে যিটো মাটিখিনি হ'ব লাগে নন এগ্ৰিকালচাৰ লেণ্ড হ'ব লাগে, কৃষি অনুপযোগী মাটি হ'ব লাগে। আমাৰ চকুৰ আগত লাহাৰিঘাটৰ জলকীয়াবাৰীত যিটো ইটা ভাটা গঢ় লৈ উঠিছে সম্পূৰ্ণ ভাল খেতি হোৱা মাটিত উঠিছে, কিন্তু এগ্ৰিকালচাৰ অফিচাৰে মাটিখিনি ওখ টিলা বুলি পেলাই প্ৰমাণ পত্ৰ দিছে। সেই একেখিনি মাটিকে চাৰ্কল অফিচাৰে মাটিখিনি বালিময় মাটি বুলি পেলাই প্ৰমাণ পত্ৰ দিছে, কিন্তু তেওঁলোকে ইটা ভাটা খুলিবৰ কাৰণে মাত্ৰ 10 বিঘা মাটিয়ে নন এগ্ৰিকালচাৰ চাৰ্টিফিকেট লৈছিল। আজি তেওঁলোকে 30-35 বিঘা মাটি তেওঁলোকে কৃষিভূমি নষ্ট কৰি আছে। সাধাৰণতে এই ইটাটো যেতিয়া বনোৱা যায় কয়লা যিটো গৰম হয় গৰমটো মাটিৰ তলে তলে এনেধৰণে বিয়পে এই গোটেই হোলাটোৰ মাটিৰ উৰ্বৰতা শক্তিটো নাইকিয়া হৈ যাব। এজন ইটা ভাটাৰ মালিক কোটিপতি মালিকৰ এগেইনষ্টত আমাৰ সাধাৰণ আধা বিঘা মাটি থকা মানুহ এজনে প্ৰটেষ্ট কেতিয়াও কৰিব নোৱাৰে। আৰু এই ইটাৰ পৰা যিটো ইটা ভাটাৰ পৰা যিটো ধোঁৱা নিৰ্গত হয় এই ধোঁৱাৰ পৰা উপযুক্ত তেওঁলোকে কেনেলটো হাইট নিদিয়াৰ কাৰণে আকৌ ধোঁৱাটো আমাক চালি ধৰে। ইয়াৰ কাৰণে আমাৰ সাধাৰণ মানুহৰ চকুৰ ৰোগ, বৃক্ক ৰোগ, ছালৰ ৰোগ এইবিলাক হৈ আছে। কিন্তু আমি পূৰ্বৰ পৰা বিভিন্ন কাৰ্যসূচীৰে উপায়ুক্ত মহোদয়ক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছিলোঁ। মোৰ কথা হ'ল যিহেতু আমাৰ এজন উপায়ুক্ত মহোদয় আছে, তেখেতৰ প্ৰথম কাম মৰিগাঁও জিলাৰ প্ৰত্যেকজন মানুহৰ যিটো শাৰীৰিক এটা মানে যদি ক্ষতি নহয় তাৰ প্ৰতি দৃষ্টিগোচৰ ৰখা। আজি ইমান ডাঙৰ ডাঙৰ কেনেলত ধোঁৱা ওলাই আছে, ইমান কৃষিভূমি নষ্ট হৈ আছে, এজন উপায়ুক্ত মহোদয় আজিলৈকে দৃষ্টিগোচৰ হোৱা নাই। সেইকাৰণে আমি মানৱ অধিকাৰ সুৰক্ষা আৰু সজাগতা পৰিষদে এখন স্মাৰক পত্ৰৰ দ্বাৰা আজি উপায়ুক্ত মহোদয়ক আমি জনাম যে এনেধৰণৰ হৈ আছে, কিন্তু তেখেতে জানিব লাগে। তথাপি আমি জনাই আছোঁ এটা ছিষ্টেম 15 দিন আমি সময় দি আছোঁ, যদি 15 দিনত তেখেতে যদি উপযুক্ত আইনগত ব্যৱস্থা নলয় আমাৰ তাত সম্পূৰ্ণ তথ্য আছে। আপোনালোকক ইয়াতে কওঁ এই উপায়ুক্ত কাৰ্যালয়ত মই ইটা ভাটাৰ কাৰণে RTI কৰিছিলোঁ। উপায়ুক্ত মহোদয়ৰ ষ্টাম্প মাৰি কাৰ্যালয় ষ্টাম্প মাৰি মোক কৈছিল যে কোনো ধৰণৰ ইটা ভাটাৰ তথ্য মৰিগাঁও জিলাৰ উপায়ুক্ত কাৰ্যালয়ত নাই। ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা হ'ব নোৱাৰে। পাছত মই নগাঁও পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ পৰা RTI মাৰি 400 পেজ 53টা ইটা ভাটা ৰেকৰ্ডত মই পাইছোঁ। ইয়াতো বিভিন্ন ধৰণৰ দুৰ্নীতি আছে, কিন্তু যিহেতু আমি প্ৰথম উপায়ুক্ত মহোদয়ক চমজি দিছোঁ কোনটো অবৈধ কোনটো অবৈধ আমি নকওঁ, তেওঁ সিদ্ধান্ত কৰিব। তেওঁ যদি 15 দিনৰ ভিতৰত যদি সিদ্ধান্ত কৰিব নোৱাৰে কেইটা বৈধ আছে কেইটা অবৈধ আছে, আৰু তেতিয়া আমি গণতান্ত্ৰিকভাৱে ৰাইজে অন স্পটত যাই সেই ইটা ভাটা বন্ধ কৰাৰ কাৰণে আমি প্ৰচেষ্টা কৰিম।